অসম অরুণাচল প্ৰদেশৰ সীমান্তৱৰ্তী জয়ৰামপুৰত নিৰ্মাণ হ'ব সুধাকান্ত ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি। অসম আৰু অরুণাচল প্ৰদেশৰ সমন্বয় বাৰ্তা কঢ়িয়াই আনিবলৈ এই প্ৰচেষ্টা হাতত লৈছে সুধাকান্তৰ অনুৰাগীসকলে। অহা 8 ছেপ্টেম্বৰত শুভ উদ্বোধন কৰা হ'ব প্ৰতিমূৰ্তিটো। প্ৰতিমূৰ্তি মুকলিৰ বাবে পূৰ্ণ গতিত অব্যাহত আছে নিৰ্মাণ কাৰ্য। পথাৰ শিল্পী লোহিত গগৈ, অৰুণাচলৰ প্ৰাক্তন মন্ত্ৰী কমেলি মাছাং, আৰ কে এম এম ছ'চাইটিৰ সম্পাদক অৰূপ চৌধুৰী, নির্মাণ সমিতিখনৰ সভাপতি মনীষ লিম্বুৰ নেতৃত্বত নির্মাণ কৰা হৈছে সুধাকান্তৰ প্ৰতিমূৰ্তিটো। অসম অৰুণাচলৰ যি তেখেতে পাহাৰ ভৈয়াম একাকাৰ কৰি যি সম্প্ৰীতি এই গীতবোৰ ৰচি আমাৰ মাজত অসম অৰুণাচলৰ যি ভাতৃত্ববোধ গঢ়ি থৈ গৈছিলে, সেয়েহে আমি সেই মানসিকতাৰে আমি সেই জয়ৰামপুৰত আমি সমগ্ৰ ত্যাগ অঞ্চলবাসী ৰাইজে তেখেতৰ প্ৰতিমূৰ্তিটো তাত স্থাপন কৰি 8 ছেপ্টেম্বৰ তাৰিখৰ দিনা এই জয়ৰামপুৰত য'ত আমাৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে সেইটো দিনত যাতে সকলো ৰাইজ ওলাই আহি এই কাৰ্যসূচীত ওতঃপ্ৰোতভাৱে জড়িত হৈ সহায় সহযোগিতা আগবঢ়াব বুলি আশা ৰাখিছোঁ। এবাৰ লখিমপুৰত ঠেঙাল কছাৰীৰ স্বায়ত্তশাসিত পৰিষদত ব্যাপক লুণ্ঠন ৰাজৰ খবৰ। পূব দিক্ৰং বঙালবৰা পৰিষদীয় সমষ্টিত চৰকাৰী ধনৰ শৰাত পাতিছে। কাৰ্যবাহী সদস্য বটু কৃষ্ণ বৰাই ৰাইজৰ ধনৰ ব্যাপক লুণ্ঠন চলোৱাৰ অভিযোগ উত্থাপন হৈছে। নিউজ 18 অসম নৰ্থ ইষ্টে পোহৰলৈ আনিছিল কিদৰে বটু কৃষ্ণ বৰাই ৰাজহুৱা শ্মশানৰ নামত আবণ্টিত পুঁজিৰে বনাইছিল ব্যক্তিগত নেমুৰ বাগান। তাৰপিছত পোহৰলৈ আহিছে বটু কৃষ্ণ বৰাৰ আন এক কলা অধ্যায়। অঞ্চলটোৰ ঐতিহাসিক আহোম যুগৰ পুখুৰী সংৰক্ষণ আৰু উন্নীতকৰণৰ নামত আবণ্টিত 8 লাখ টকাৰ লুণ্ঠন কৰিলে চক্ৰটোৱে। কেইটামান খুটাপতিয়েই লুণ্ঠন চলালে আবণ্টিত পুঁজিৰ। অভিযোগ অনুসৰি ৰাইজে শ্ৰমদানেৰে পুখুৰীটো চাফা কৰাৰ পিছত তাৰ বাবদো ভুৱা বিল জমা দি চলালে লুণ্ঠন। অধিক জনাব আমাৰ সংবাদদাতা সঞ্জীৱ লাহনে। ধাৰাবাহিকভাৱে দেখুৱাবলৈ যত্ন কৰিছো ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ যি উন্নয়ন পুঁজি সেয়া ব্যাপক কেলেংকাৰী কেনেকৈ সংযোজিত হৈছে লখিমপুৰ জিলাৰ পূব দিক্ৰং বঙালমৰা পৰিষদীয় সমষ্টিত। ইতিমধ্যে আমি শ্মশানৰ নামত যে যি ধন আবণ্টন হৈছিল সেয়াই নেমু বাগান বনালে বা শ্মশানৰ নামত আবণ্টিত বা চৌহদৰ দেৱাল বনাবলৈ অনা শিল বালিৰে কাৰোবাৰ ব্যক্তিগত ঘৰ বনালে সেয়া আমি দেখুৱালো। কিন্তু এইবাৰ এটা দৃশ্য দেখুৱাম, আমাৰ দৰ্শকসকল হয়তো হতচকিত হ'ব যে এনেকুৱা ধৰণৰ কেইটামান লোহাৰৰ পোষ্ট পুতি এটা ৰজাদিনীয়া ঐতিহাসিক পুখুৰী সংৰক্ষণৰ নামত বঙালমৰাৰ পূব দিক্ৰং বঙালমৰাৰ যিজন ই চি আছিলে তেখেতে ইতিমধ্যে বটুকৃষ্ণ বৰা 8 লাখকৈ টকা উদৰস্থ কৰিলে। সেই দৃশ্য আমি দেখুৱাবলৈ এইবাৰ উপস্থিত হৈছো সেই কন্দলী পুখুৰীৰ পাৰত। কন্দলী পুখুৰী হ'ল এটা ৰজাদিনীয়া পুখুৰী আৰু এই পুখুৰীটো সংৰক্ষণৰ নামত ইতিমধ্যে পৰিষদৰ তৰফৰ পৰা 8 লাখ টকাকৈ আবণ্টন দিছিলে আৰু মৎস্যক্ষেত্ৰ কৰি তোলাৰ পৰিকল্পনা আছিলে, কিন্তু তাকে নকৰি চৌহদ দেৱাল নিৰ্মাণৰ নামত কেইটামান লোহাৰৰ পোষ্ট পুতিয়ে তেওঁ ইতিমধ্যে 8 লাখকৈ টকা উদৰস্থ কৰিলে। মোৰ লগত স্থানীয় যথেষ্ট সংখ্যক লোক আছে, তেওঁলোকে মন্তব্য প্ৰকাশ কৰিব আৰু কেৱল এইটো অনুষ্ঠানেই নহয়, মই ইয়াৰ পূৰ্বে উল্লেখ কৰিছোঁ যে সমষ্টিটোত যে পূব দিক্ৰং বঙালমৰা পৰিষদীয় সমষ্টিত যিমানকেইটা ৰাজহুৱা অনুষ্ঠান আছে সেই সকললৈ আবণ্টিত পুঁজিসমূহ সকলো ধৰণৰ উদৰস্থ সিংহভাগে উদৰস্থ কৰিছে বটুকৃষ্ণ বৰাই আৰু তাকে লৈ স্থানীয় ৰাইজ যথেষ্ট অসন্তুষ্ট। মই কথা পাতিবলৈ যাম স্থানীয় ৰাইজ আছে যে দেখিছোঁ 8 লাখ টকা আবণ্টন হৈছিলে এই ইয়াত এইটো নিৰ্মাণ কৰিবৰ কাৰণে কন্দলী পুখুৰী মৎস্যক্ষেত্ৰ কৰি তোলা আৰু উন্নয়নৰ কাৰণে, দেখিছোঁ ইয়াত একো নকৰিলে মানে ইয়াত 8 লাখ টকা দিছিল। ইয়াৰে কনষ্ট্ৰাকশ্যন কমিটি একেটা ঘৰতে সদস্যবিলাক 5 জনীয়া এখন সদস্য কৰি ললে, লৈ পেলাই সেই কনষ্ট্ৰাকশ্যন কমিটিখনে একে কোবতে 4 লাখ টকা উইড্ৰ কৰিলে। উইড্ৰ কৰি পেলাই কামবিলাক কৰিম বুলি কৈ পেলাই মানে এতিয়ালৈকে এই লোহা মানে পকা পোষ্টকেইটা পোতাৰ বাহিৰে আৰু একো কাম নকৰিলে। ইয়াত এটা নাৰ্চাৰী খান্দিবৰ কাৰণেও আহিছিল আৰু পুখুৰীত মাছ দিবৰ কাৰণে পইচা এষ্টিমেটত ধৰা হৈছিল, দানা পানীৰ কাৰণে পইচা ধৰা হৈছিল, ইয়াৰ একো কাম নকৰিলে। গতিকে সেইটো কাৰণে আমি এইসকল লোকক সংস্থাপন দিয়াৰ উদ্দেশ্যে এই ৰজাদিনীয়া পুখুৰীটো কন্দলী পুখুৰীক মৎস্যক্ষেত্ৰ কৰি এটা বিজ্ঞানসন্মত মৎস্যক্ষেত্ৰ কৰি গঢ়ি তোলাৰ পৰিকল্পনা আছিলে আৰু ইয়াত অন্তত এই ওচৰ চুবুৰীয়া যিসকল নিবনুৱা যুৱক আছে 20 জনৰ অধিক হয়তো ইয়াত সংস্থাপন পোৱাৰ সম্ভাৱনা আছিলে, কিন্তু সকলোখিনি উদৰস্থ কৰিলে ই চি বটুকৃষ্ণ বৰা। ইতিমধ্যে কাৰ্যবাহী সদস্যগৰাকীৰ বিষয়ে আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছো আৰু ইতিমধ্যে চৰকাৰে কৈ থাকে যে দুৰ্নীতি বিধি চৰকাৰে দি থাকে দুৰ্নীতি বিধি শ্লোগান। ইতিমধ্যে চৰকাৰে এটা বা এটা জনগোষ্ঠীৰ কাৰণে জনগোষ্ঠীৰ উন্নয়নৰ কাৰণে যি তেওঁলোকৰ পৰিষদীয় ব্যৱস্থা কৰিছে তাৰ পুঁজি কিন্তু এতিয়াও হস্তগত হৈ আছে। পৰৱৰ্তী বাতৰি। আজি পবিত্ৰ শাওন মাহৰ অন্তিমটো সোমবাৰ। অন্তিমটো সোমবাৰত মন্দিৰে মন্দিৰে ভক্তই ভিৰ কৰিছে।
নিখার ভাগত বুলবমত অংশ লৈ দেবাদিদেব মহাদেবৰ চৰণত পবিত্ৰ জলেৰে অঞ্জলি যাচিলে ভক্তসকলে। শাওন মাহৰ প্ৰতিটো সোমবাৰেই পবিত্ৰ বুলি মানি আহিছে হিন্দু ধৰ্মৰ লোকসকলে। সেয়ে আজি পুৱাৰে পৰাই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শিৱ মন্দিৰ গণেশ মন্দিৰত ভিৰ কৰিছেহি ভক্তসকলে। পবিত্ৰ শাওন মাহৰ অন্তিমটো সোমবাৰৰ ভক্তসকলৰ এয়া ভিৰ বিভিন্ন প্ৰান্তত। আজি আমাৰ সোমবাৰ শাওন মাহৰ আজি অন্ত আছেতো, লাষ্ট সোমবাৰ আজি, এইকাৰণে গতিকে আজি ভকত আৰু বেছি সংখ্যা বাঢ়িছে। আজি